আসসালামু আলাইকুম ওয়েলকাম ব্যাক টু মাই চ্যানেল তসলিমাস লাইফস্টাইল। তো সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। তো সকলোৱে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। তো ভিডিঅ'টো আজি ষ্টাৰ্ট কৰি দিওঁ। আৰু দেখিছেই বতৰটো কেনেকুৱা হৈ আছে, একেবাৰে বৰষুণ নেৰানেপেৰা বৰষুণ দিয়ে আছে ক'বলৈ বাকী নাই। তো এইফালে বৰষুণটো দেখুৱালোৱেই আৰু চাই থাকিব ভিডিঅ'টো। এয়া চাইছে প্লাম আনিছিলে মিষ্টাৰে, অনাৰ পিছত মই অলপ কাটি অলপ ষ্টাইল কৰি খাওঁ বুলি ভাবিছিলোঁ আৰু শ্বৰ্ট ভিডিঅ'ৰ কাৰণে কৰা হৈছিলে ন, তো সেইটোৱে ভিডিঅ' দি দিলোঁ। তাৰপিছত এয়া চাইছেই, এতিয়া অলপ জলকীয়া গুড়া আৰু নিমখ অলপ দি খাই লওঁ বুলি ভাবিছোঁ। আৰু সেইদিনাখন অলপ গৰমো আছিলে, সেইকাৰণে এনেকৈ অলপ খাই চালোঁ। গৰমত টেঙা বস্তু খাইতো মজাই লাগে। আৰু এইটো কাটি দিছোঁ আমাক খাবলৈ। তো আৰু মই এনেই অলপ ভিডিঅ' কৰি দেখুৱাই আছোঁ, চাওক এইটো আধা খাইছে তাৰপিছত আধা খাইছে এনেকৈ দেখুৱাই আছোঁ। তো আৰু লগতে আমো আনিছিলে। আমটো পনীয়া টাইপৰ একদম ভালেই নালাগে, কাৰণ গছৰ আম খাই খাই আদত হৈ গ'লতো, সেইকাৰণে এনেকুৱা লাগিছে চাগে। আৰু এইটো আম্মাহঁতৰ ঘৰৰ পৰা আনা আমখিনিতো খালোৱেই, আৰু এইটো মিষ্টাৰে আনিছিলে প্লামৰ লগতেই। তো আমখিনি ইমান ভাল নাছিলে, এইটোৱে এটা বহুত ধুনীয়া কালাৰ ওলাইছে আৰু অলপ খাবলৈও টেষ্টি আছিলে। তো মিক্সাৰ কৰি বিক্ৰী কৰে চাগে, ভাল বেয়া দুটাই একেলগে বিক্ৰী কৰে, নহ'লে পইচাটো নাহিব ন দোকানীবিলাকৰ। তো সেইকাৰণে এনেকৈ বিক্ৰী কৰে। তো এইটো খাই বিৰাট টেষ্টি, আৰু ইউটিউবতো অলপ চলি আছে, সেইকাৰণে এইটো ভিডিঅ' কৰি দিলোঁ। তাৰপিছত আকৌ মাহঁতৰ ঘৰত গ'লোঁ। যোৱাৰ পিছত চাওঁ বৰষুণ কি হ'ব, মানে ঘৰত যাম বুলি ভাবিছিলোঁগৈ, তো যোৱা নহ'ল। তাৰপিছত আকৌ সেইটো অলপ ভাইমাকো ভিডিঅ' কৰি থৈছিলোঁ, এইটো দেখুৱাই দিছোঁ অলপ আপোনালোকক। এইটো চাইছে, তাৰ এতিয়া খেলা কি উৎপাত আল্লাহ। আৰু এইটো অনুভূতি পোৱাটো নাযায় বাৰে বাৰে, তো ভালেই লাগে, সেইকাৰণে তাৰ দুষ্টামিবোৰো ভালেই লাগে। তো এইফালে ৰাতিৰ আহাৰ বনাবলৈ গোটেই যোগাৰ কৰি লোৱা হ'ল, আৰু এইফালে এতিয়া চব কাটি বাচি ল'ম মাছ দি বনাবলৈ। তো এইটো দেখিছেই, ভাতকেৰেলাও গছৰ হয়, বিলাহীটো আলুটোহে কিনা, আৰু জলকীয়াও গছৰ। তো চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এইফালে মই গোটেই কেৰাহীত তেল দি মাছ 3টা ভাজি ল'লোঁ, আৰু তাতে দি দিলোঁ পিঁয়াজ আৰু বিলাহী দি এটা তৰকাৰী বনাইছোঁ, দেখিছেই খাবলৈ বিৰাট টেষ্টি আছিলে। তো পিছদিনাখন আকৌ মাহঁতৰ ঘৰত গুচি গৈছিলোঁ। এইটো চাইছেই, মাহঁতৰ ঘৰত জামু গছত পূৰা জামু হৈছে। আৰু যোনে যোনে মোৰ শ্বৰ্ট ভিডিঅ' চোৱা নাই, তেওঁলোকে গৈ শ্বৰ্ট ভিডিঅ'টো চাব, তছলিমাছ লাইফষ্টাইল। তো তাতে মই শ্বৰ্ট ভিডিঅ' এৰিছোঁ, আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক সকলোকে ধন্যবাদ। আৰু যোনে যোনে কৰা নাই জল্দি জল্দিকৈ কৰি লওক, তছলিমাছ লাইফষ্টাইল। তো এইফালে মই আজি বনাই আছিলোঁ সুধা ভাত বুলি ক'ব নোৱাৰি, কাৰণ এইফালে মাটনটো আছিলেই, সেইটো আৰু খোৱা নাই, বহুত চৰ্বি আৰু খায়ো ইমান সদায় ভাল নালাগে। তো সেইকাৰণে ভাবিলোঁ আলু অলপ ভাজি লওঁ আৰু দাইল বনাই লওঁ। তো চিম্পুল ৰেচিপি দুটা বনাই লৈ সেইটোও মই শ্বৰ্ট ভিডিঅ'ৰ কাৰণে ৰেডি কৰিছোঁ। তো চাব আপোনালোকে, কাৰণ আজিকালি পূৰা ইউটিউবত ভাইৰেল হৈছে দাল চাৱল, এটা শ্বৰ্ট চলি আছে। তো সেইটোৱে মই বনাবলৈ চেষ্টা কৰিছোঁ, চাব শ্বৰ্ট ভিডিঅ'ত গৈ। আৰু এইটো আৰু সকলোৱে অলপ অলপকৈ ভিডিঅ'টো চাই সম্পূৰ্ণ ভিডিঅ'টো চাব আপোনালোকে প্লিজ। আৰু এইটো দেখিছেই, ভাজিটো মোৰ হ'লেই প্ৰায়। আৰু চাব এইফালে মই সজাইছোঁ অলপ, আৰু নাজানো কি কৰিব পাৰি নোৱাৰি, ছোৱালীজনীতো আছেই, তো অলপ আম্মাই ল'লে, মই এইফালে এইটো ৰেডি কৰিলোঁ। আৰু এইটো দেখিছে গছৰ জলকীয়া, ভাতটো এনেকৈ বাঢ়ি লৈছোঁ, দাইলটো দিছোঁ, আৰু লগতে পাপৰ আছিলে আৰু ভাজি। দেখিছে ইয়া কেনেকুৱা টেষ্টি লাগিছেনে? তো খাই বৈ গুচি গ'লোঁ আম্মাহঁতৰ ঘৰত। এইটো চাইছেই, মুস্ফিকা ফাৰহান আহিছিলে, ফাহিমাৰ বাইতা আৰু দাদা, তো সিহঁতৰ ঘৰতে গৈছোঁ। আৰু মোৰ বাই শাহুৰিৰ ছোৱালী আৰু ল'ৰা হয়, তো ফাহিমা তাৰ দাদাৰ কাৰণে পূৰা পাগল। তো গ'লোঁ আমি। আৰু এইটো চাইছেই, পথাৰত মাছ মাৰি আছে ভাইটি আৰু কোনোবা ওচৰ চুবুৰীয়া। তো মাছো বহুত ডাঙৰ ডাঙৰ পুঠি আৰু কাৱৈ পাই আছে। আৰু এইফালে দেখিছে পূৰা বানপানীৰ নিচিনা হৈ গৈছে, বৰষুণৰ পানী এইবিলাক চব, কাৰণ বানপানী হোৱা নাই আমাৰ এইফালে, একফালে বানপানীয়ে ক'ব পাৰি। তো আৰু এইফালে চাইছে আমাৰ বাউণ্ডাৰীত কেনেকুৱা বৰষুণ দি আছে, সেই গাঁতখিনিতো পূৰা জমা হৈ গৈছে, আৰু বাউণ্ডাৰীৰ পৰা গোটেই বৰষুণৰ পানীখিনি জমা হৈ আছে যে তাকে অলপ দেখুৱালোঁ। আৰু এতিয়া গৈ মই ভাতটো খাই লওঁ ভাবিছোঁ দুপৰীয়াৰ। তো এইটো চাইছেই, মাছ মৰাটো ৰাতিপুৱাৰ আছিলে, আৰু অলপ আপোনালোককো দেখুৱাই দিলোঁ। আৰু মই এতিয়া ভাতটো খাই ল'ম। তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব।
আৰু বন্ধুবৰ্গৰ লগত বেছিকৈ শ্বেয়াৰ কৰিব আৰু মোৰ আহিবলগীয়া নটিফিকেশ্যন পাবলৈ হ'লে নটিফিকেশ্যনটো অল কৰি দিব তেতিয়া মোৰ নতুন ভিডিঅ' পাই থাকিব আৰু এইটো চাইছেই কেনেকুৱা বৰষুণ বাপৰে তাৰপিছত এইটো আকৌ নেক্সট দিনাখন জামু পাৰিলে যে সেইটোৱে অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ দেখিছেই ভাইটিয়ে গছত উঠি জামু পাৰিছে আৰু অলপ চবকে দিবলৈ আছিলে ন ওচৰ চুবুৰীয়া ছানৰাইজহঁতক মাহী আৰু এইফালে মোৰ বাইহৰি ঘৰত দি পঠিয়াম আৰু আমাৰ ভাড়া ঘৰতো মানুহ আছে সিহঁতকো দিম তো আৰু মই এইফালে কি কৰিলোঁ সেইটো চাওক এইটো মই এটা ইউটিউবতে সৰু শ্বৰ্ট ভিডিঅ' চাইছিলোঁ এনেকৈ বৈয়ামত ভৰাই অলপ চেনি নিমখ দি তো জলকীয়া গুড়া চুড়া একো নাই দিয়া মই অকল নিমখ দি এনেকুৱা মিহলাই লৈছোঁ খাবলৈতো বিৰাটেই টেষ্টি আছিলে আজিলৈ আহিছোঁ তেন্তে বাই বাই